সকলকে স্বাগতম জানাইছো কুমাৰ প্ৰসন্ন আসাম নামৰ এই ইউটিউব চেনেলৰ লোৱাৰ প্ৰাইমেৰী টেটৰ কাৰণে প্ৰস্তুত কৰা গণিত বিষয়ৰ বিশেষ মডেল কুৱেশ্যন ছিৰিজলৈ এইটো 2 নম্বৰ পাৰ্ট। ইয়াৰ আগৰটো খণ্ডত মই 10টা প্ৰশ্ন আলোচনা কৰিছিলোঁ আৰু এতিয়া মই 10টা প্ৰশ্ন মানে MCQ আলোচনা কৰিম, যিসমূহ প্ৰশ্ন আগন্তুক টেট পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই বেছি। গতিকে আজি সংখ্যা প্ৰণালীৰ ওপৰত মই 10টা মডেল কুৱেশ্যন লৈছোঁ। এইখিনিতে জনাই থওঁ যে মই ধাৰাবাহিকভাৱে মডেল কুৱেশ্যনৰ ছিৰিজটো দি যাম, আৰু যদিহে আগৰ ছিৰিজৰ যিটো পাৰ্ট ওৱানৰ ভিডিঅ'টো পোৱা নাই তেতিয়াহ'লে এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত তাৰ লিংকটো পোৱা যাব, তাতে চাই ল'ব। এতিয়া মই প্ৰথম প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। প্ৰথম প্ৰশ্নটো হৈছে, তলৰ কোনটো স্বাভাৱিক সংখ্যা মৌলিকো নহয় যৌগিকো নহয়? গতিকে মৌলিকো নহয় যৌগিকো নহয় ইয়াতে অপশ্যনকেইটা দেখিছে, 1, 0, 2 আৰু 3 আছে। ইয়াৰ উত্তৰটো হৈছে 1। ই এটা স্বাভাৱিক সংখ্যা কিন্তু ই মৌলিকো নহয় যৌগিকো নহয়। এতিয়া মই পিছৰ প্ৰশ্নটো লৈছোঁ যে এযোৰ যুৰীয়া মৌলিক সংখ্যাৰ মাজৰ পাৰ্থক্য হ'ল 1, 0, 3, 2, 4টা অপশ্যন আছে। যুৰীয়া মৌলিক সংখ্যা মানে দুটা মৌলিক সংখ্যা, ধৰি ল'লোঁ 3 এটা মৌলিক সংখ্যা আৰু 5 এটা মৌলিক সংখ্যা, মানে 3ৰ পিছৰ মৌলিক সংখ্যাটো 5। গতিকে পাৰ্থক্যটো কিমান হ'ব এইটো সহজেই উলিয়াব পাৰি নহয় জানো? গতিকে যুৰীয়া মৌলিক সংখ্যাৰ পাৰ্থক্যটো কিমান পালোঁ আমি? 5ৰ পৰা 3 গ'ল, থাকিল 2। অৱশ্যে কিছুমান মৌলিক সংখ্যাৰ মাজৰ পাৰ্থক্য ইয়াতকৈ বেছিও হ'ব পাৰে, কিন্তু এনেধৰণে প্ৰশ্নটো যদি আহে তেতিয়া আমি 2টোৱেই নিৰ্বাচন কৰিব লাগিব, অপশ্যন ডিটো হৈছে শুদ্ধ উত্তৰ। আৰু তাৰপিছতে 13 নম্বৰ প্ৰশ্নটো লৈছোঁ, 0.5ক 100ৰে পূৰণ কৰিলে কিমান হ'ব? 0.5 × 100 তাৰ মানটো কিমান হ'ব? এতিয়া এইখিনিতে মই কৈ লৈছোঁ এনেকুৱা পূৰণৰ ক্ষেত্ৰত কি হয়, আমি পইণ্টটো নাই বুলি ভাবি লওঁ তেতিয়া কিমান হ'ব, এই 500 100ক পূৰণ কৰিলে 500 হ'ব। আৰু 500 হ'লে কি হ'ব, এই 500টোত কি কৰিব লাগিব মই ইয়াতে লিখি দেখুৱাইছোঁ। 500 100ক পূৰণ কৰিলে 500 হ'ল আৰু এটাৰ আগত দশমিক হ'ব, মানে ইয়াতে 500 আগত দশমিক আছে, গতিকে 0টোৰ আগত দশমিক হ'ব। গতিকে দশমিকৰ পিছত 0টো কাট খাব, কি থাকিব, 50। গতিকে অপশ্যন B2 হৈছে শুদ্ধ উত্তৰ। এইখিনি মই এটা কথা ক্লিয়াৰ কৰি দিছোঁ, ইয়াতে কুৱেশ্যন 11, 12, 13 বুলি আছে, কাৰণ মই ইয়াৰ আগৰ অংশটোত 10 নম্বৰলৈকে কৰিলোঁ, গতিকে সেইকাৰণে মই ইয়াতে কুৱেশ্যন 11, 12, 13 কৰিছোঁ। আৰু এনেকৈ মই প্ৰতিটো মডেল কুৱেশ্যনৰ ছিৰিজত মই ক্ৰমাগত আগবঢ়াই গৈ থাকিম আৰু পৰীক্ষা সময়লৈকে যথেষ্ট প্ৰশ্ন দিম বুলি ভাবিছোঁ। নিশ্চয় কমেণ্ট কৰিব, আৰু এই মডেল ছিৰিজৰ মডেল কুৱেশ্যনৰ যিটো ছিৰিজ মই আগবঢ়াব বিচাৰিছোঁ কেনে পাইছে নিশ্চয় কমেণ্ট বক্সত জনাব, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব যাতে সকলোৱে পায় আৰু পাৰিলে লাইক কৰিব। এতিয়া মই 14 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ যে যুগ্ম অথচ মৌলিক সংখ্যাটো কি, মানে যুগ্মও হ'ব আৰু মৌলিকো হ'ব। গতিকে 4টো যুগ্ম সংখ্যা হয় কিন্তু ই মৌলিক নহয়, 2টো যুগ্ম সংখ্যা হয় আৰু ই মৌলিকো, গতিকে অপশ্যন B2ৱে শুদ্ধ উত্তৰ। আৰু যদি আমি এফালে উত্তৰকেইটা চাওঁ যে 3 আৰু 5 দুইটা যুগ্ম সংখ্যা নহয় যদিও মৌলিক সংখ্যা কিন্তু যুগ্ম নহয়, গতিকে অপশ্যন B2ৱে শুদ্ধ উত্তৰ। তাৰপিছত 15 নম্বৰ প্ৰশ্নটো লৈছোঁ এইবাৰ, যে তলৰ কোনটো সংখ্যা সকলো সংখ্যাৰে উৎপাদক? আমি কি পাইছোঁ ইয়াতে অপশ্যনকেইটা, 0 পাইছোঁ, 1 পাইছোঁ, 2 পাইছোঁ আৰু 3 পাইছোঁ, সকলো সংখ্যাৰে উৎপাদক, সকলো সংখ্যাৰে উৎপাদক কি হ'ব পাৰে? সকলো সংখ্যাৰ উৎপাদকটো মানে মৌলিকেই হওক যৌগিকেই হওক সকলো সংখ্যাৰ উৎপাদক অপশ্যন B মানে 1ই হয়। এইবাৰ লৈছোঁ 16 নম্বৰ প্ৰশ্নটো। 16 নম্বৰ প্ৰশ্নটোত আছে, এটা সংখ্যাৰ উৎপাদক সংখ্যাটোতকৈ, অপশ্যনকেইটা হৈছে সৰু, ডাঙৰ, সৰু বা সমান, আৰু অপশ্যন D ত আছে ডাঙৰ বা সমান, তাৰমানে কোনো এটা সংখ্যাৰ উৎপাদকটো সংখ্যাটোতকৈ সৰু হ'বনে ডাঙৰ হ'বনে, সৰু বা সমান হ'বনে নে ডাঙৰ বা সমান হ'ব? প্ৰকৃততে উৎপাদকবিলাক আচলতে সংখ্যাটোতকৈ সৰু হয় কিন্তু ডাঙৰ নহয়। কিন্তু আচলতে আমি যেতিয়া অপশ্যন দেখিম এইটো শুদ্ধহে দেখা যায়, কিন্তু চিটো কি আছে, সৰু বা সমান, আচলতে উৎপাদক বুলি ক'লে সৰু আৰু সমান এইটোহে বেছি এপ্ৰপ্ৰিয়েট হয়। যেতিয়া আমি দুটা শুদ্ধ উত্তৰ যেন দেখিম তেতিয়া বেছি কোনটো শুদ্ধ সেইটো আমি চাব লাগিব। যে মই এটা উদাহৰণ দেখুৱাই দিছোঁ, ধৰি ল'লোঁ 5 এটা সংখ্যা, 5 সংখ্যাটো উৎপাদক কি কি হ'ব, 5 আৰু 1, তাৰমানে 5ৰ 5ত কিহে হ'ব যায়, 5ৰে যাব আৰু 1ৰে যাব। গতিকে আমি দেখিলোঁ এই সংখ্যাটোৰ উৎপাদকটো 5ৰে সমান হৈছে আৰু তাতকৈ সৰু হৈছে, হয়নে বাৰু? 5ৰ উৎপাদকটো 5ৰ সৈতে সমানো হ'ব পাৰে আৰু সৰুও হ'ব পাৰে, গতিকে অপশ্যন C2ৱে হৈছে শুদ্ধ উত্তৰ। ঠিক আছে, এইবাৰ মই 17 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। 17 নম্বৰ প্ৰশ্নটো হৈছে, এটা মৌলিক সংখ্যাৰ উৎপাদকৰ সংখ্যা, যিকোনো এটা মৌলিক সংখ্যাৰ উৎপাদক, আমি ইয়াতে এইটো উদাহৰণে চাওঁ, 5টা মৌলিক সংখ্যা তাৰ উৎপাদক কেইটা হয়, 2টা, গতিকে অকল 5টো বুলি নহয় যিকোনো মৌলিক সংখ্যাৰ আচলতে উৎপাদক কেইটা হয়, 2টা হয়, গতিকে অপশ্যন B2 হৈছে
শুদ্ধ উত্তৰ, ঠিক আছে? এতিয়া আমাৰ কুৱেশ্যন নং 18লৈ আগবাঢ়িছোঁ যে এ বি চি তিনিটা পূৰ্ণ সংখ্যা হ'লে ইয়াতে কি আছে, প্ৰশ্নটো অকণমান দীঘল আছে। এ বি চি তিনিটা পূৰ্ণ সংখ্যা হ'লে এ ইনটু বি প্লাছ চি, বি প্লাছ চি যেনেকৈ ব্ৰেকেট আছে, তাৰপৰা এ ইনটু বি প্লাছ এ ইনটু চি আছে, এবাৰ বিক পূৰণ কৰিলে এইবাৰ চিক পূৰণ কৰিলে, এই বিধিটোৰ নাম কি? বিতৰণ বিধি, সহযোগ বিধি, কৰ্ম বিনিময় বিধি আৰু এটাও নহয়। এবাৰ অকণমান চিন্তা কৰি চাওক যে এনেকুৱা ধৰণৰ বিধিবিলাক আচলতে পৰীক্ষাত অহাৰ সম্ভাৱনা আছে, গতিকে গুৰুত্ব দি চাওক ইয়াৰ উত্তৰটো কি হ'ব পাৰে। এইখিনিতে আপোনালোকে মনত ৰাখিবলগীয়া কথা যে এইবিলাক বিধিকেইটা, বিতৰণ বিধি, সহযোগ বিধি, কৰ্ম বিনিময় বিধি এটাও নহয়, এইখিনি আচলতে এই কৰ্ম বিনিময়, সহযোগ, এই বিধিবোৰ কি, এইবোৰ কথা কিন্তু ভালকৈ বুজিব লাগিব দেই। আৰু এইটো আচলতে বিতৰণ বিধিত পৰে, যেতিয়া দুটা সংখ্যা যোগ এনেকৈ দেখুওৱা হয় এ ইনটু বি প্লাছ চি, গতিকে এ এবাৰ বি লগত হ'ল, এ এবাৰ চি এ চি লগত হ'ল, এইটো বিতৰণ, মানে বিতৰণ মানে এইটো ভাগ, এইটো মানে মনত ৰাখক আৰু ভাগ কৰি দিয়াৰ দৰে কথাটো, এ বি লগত এবাৰ পূৰণ কৰিব আৰু এ চি লগত পূৰণ কৰিব, এনেকৈ বিতৰণ হৈ যায়, মানে এই বেকেটৰ ভিতৰত যি দুটা আছিলে সেই দুয়োটা মানে বিতৰণ হৈ গৈছে, এনেকৈ এনে মনত ৰাখক। আৰু এই বিধিকেইটা কিন্তু শিকি ল'ব, ইয়াৰ ওপৰত কিন্তু প্ৰশ্ন অহাটো খুব সম্ভাৱনা আছে, গতিকে অপশ্যন এইটো হৈছে শুদ্ধ উত্তৰ। এই বিধিটো কি হ'ব? বিতৰণ বিধি। এবাৰ মই 19 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। কোনো এটা সংখ্যাৰ গুণিতকৰ সংখ্যা, কোনো এটা সংখ্যাৰ গুণিতকৰ সংখ্যা, যে আমি যিকোনো এটা যদি সংখ্যা লওঁ তাৰ গুণিতক, গুণিতক মানে সেই সংখ্যাটোৰে হৰণ যোৱা সংখ্যাবিলাক, মানে দুটা আছেনে, তিনিটা আছেনে, পাঁচটা আছেনে, অসীম, মই অকণমান বুজাই দিছোঁ। ধৰি ল'লোঁ সংখ্যাটো হৈছে 5, গতিকে 5ৰে কাক কাক হ'ম যায়, 5ৰে 5ক যাব, 10ক যাব, 15ক যাব, 20ক যাব, 25ক যাব, 30ক, 35ক, 40ক, 39, 50, এনেকৈ বহুতখিনি আছে, মানে গুণিতক মানে 5ৰে বিভাজ্য হোৱা সংখ্যাবিলাক, গতিকে আমি এইটো শেষ কৰিব নোৱাৰোঁ, সেইকাৰণে উত্তৰটো হ'ব অসীম, মানে কোনো যিকোনো সংখ্যাৰ গুণিতকৰ সংখ্যাটো হৈছে অসীম। এতিয়া আমি শেষত আৰু এটা প্ৰশ্ন আছে, 20টা প্ৰশ্নই লৈছোঁ, 20টা মানে এইটো খণ্ডত মই 10টা লৈছোঁ, আগতে 10টা লৈ গৈছিলোঁ, এতিয়া এইটো 19 নম্বৰ হৈছে, আৰু এটা প্ৰশ্ন আছে, আমি শেষৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। 20 নম্বৰ প্ৰশ্নটো আলোচনা কৰাৰ আগ মুহূৰ্তত এটা কথা কৈ লওঁ যে আপোনালোকৰ কাৰণে মই যি মডেল কুৱেশ্যনৰ ছিৰিজ আগবঢ়াব বিচাৰিছোঁ, এইটো মোৰ 2 নম্বৰ খণ্ড, আৰু আগৰ খণ্ডটো পাবলৈ হ'লে এইটো ভিডিঅ' ডেছক্ৰিপশ্যনত চাব, সেইটো ভিডিঅ' পাই যাব, আৰু ডেছক্ৰিপশ্যন লিংকটো কেনেকৈ দেখুৱাই, মই আগৰ ভিডিঅ'ত দেখুৱাইছিলোঁ ডেছক্ৰিপশ্যনটো কেনেকৈ দেখুৱাই, বা যেই নহওক যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই জৰুৰ ছাবস্ক্ৰাইব কৰিব কিন্তু, আৰু ভিডিঅ'টোৰ ওপৰত কমেণ্ট এটা দিব, আপুনি আচলতে ভাল পাইছেনে বেয়া পাইছে কি হৈছে এইটো জনাব। মই ভাবিছোঁ আপোনালোকে প্ৰতিদিনে 50টামান প্ৰশ্ন যদি এনেকৈ আলোচনা কৰে আগন্তুকে 10 দিনমানত প্ৰায় 500মান কুৱেশ্যন হৈ যাব, গতিকে আপোনালোকে, আৰু লগতে এটা কথা কওঁ, এতিয়া মই সংখ্যা প্ৰণালীৰ ওপৰত দি আছোঁ, চিলেবাছত যিহেতু আৰু বহুতখিনি কথা আছে, মই প্ৰতিবিধৰে মাল্টিপল চইচ কুৱেশ্যন তথা আমি মই মডেল কুৱেশ্যনখিনি চিলেক্ট কৰিছোঁ ইতিমধ্যে, গতিকে মই দি থাকিম বুলি ভাবিছোঁ, গতিকে ভিডিঅ'খিনি আপোনালোকে কিন্তু শ্বেয়াৰ কৰিব লাগিব, কাৰণ যদি মই ঘনাই ভিডিঅ' দিওঁ আপোনালোকে যদি শ্বেয়াৰ নকৰে তেতিয়াহ'লে ভিউজৰ সংখ্যাটো বহুত কম হয়, গতিকে আপোনালোকৰ কাৰণে মই ইমানখিনি কষ্ট কৰিবলৈ মই উৎসাহটো নাহিব নহয় জানো, গতিকে আপোনালোকে জল জল লাইক এটা কৰিব আৰু শ্বেয়াৰ কৰিব, আৰু কমেণ্টো কৰিবলৈ ক'লোৱেই, আৰু চেনেলটো যদিহে ছাবস্ক্ৰাইব কৰা নাই জল ছাবস্ক্ৰাইব কৰিব। এতিয়া মই 20 নম্বৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। 20 নম্বৰ প্ৰশ্নটো হৈছে তলৰ কোণটোৱে শূন্য নুবুজায়, শূন্য নুবুজায় মানে আচলতে ইয়াৰ মানে শূন্য নহয়, এতিয়া যদি চাওঁ 0 ইনটু 0 এইটো শূন্য হ'ব, 0 টুৱে ডিভাইড কৰিলে 0 হ'ব, 10ৰ পৰা 10 গ'লে 0 থাকিব, 0 টুৱেখন গ'লে 0ই হ'ব, গতিকে এইট আছে কি 1+0 মানে এইটোতো 1 হ'ব, বহুত আকৌ ভাবে 1ৰ লগত 0 যোগ কৰিলে 0 হৈ যায় বুলি ভাবে, গতিকে এনেধৰণৰ পাক লগা কথাও পৰীক্ষাৰ কাৰণে খুবেই প্ৰয়োজনীয় হয়, প্ৰশ্নটো সহজ যেন লাগিব কিন্তু পাক লগাই দিয়া থাকিব, গতিকে অপশ্যন এইটো হ'ব শুদ্ধ উত্তৰ। গতিকে আজি মই এই 20 নম্বৰ যিটো কুৱেশ্যন, এই কুৱেশ্যনটোতে মই আজিৰ 2 নম্বৰ পাৰ্টৰ মডেল কুৱেশ্যন ছিৰিজটো শেষ কৰিব বিচাৰিছোঁ, আকৌ এটা নতুন ভিডিঅ' লগ পাম, কিন্তু যিমান পাৰে সোনকালে কমেণ্ট কৰি জনাব এইখিনি প্ৰশ্ন কিমান ভাল পাইছে আৰু কেনেধৰণৰ প্ৰশ্ন আপোনালোকে বিচাৰে। থেংক ইউ ফৰ ৱাচিং, জয় অসম।